আজি শাহুমায়ে মোলৈ কি কি দি পঠাইছে কৰি আজি ভিডিঅ' দি আৰম্ভ কৰিছো এই বেডৰুমৰ পৰা আৰু কাপোৰ এগাল লৈ লৈছো এইখিনি ধুব লাগিব বহুত খিনি মানে লেতেৰা হৈ আছে আৰু ধুনু মানে আৰু তিনিদিনৰ পিছত যাবগৈ লৰা কথা আপোনালোকে জানিলো মই কিমান লেতেৰা আৰু এইফালে কি কৰি আছা এনেই ৰখি আছা আৰু ধুনু গাবগৈ বুলিও মনটো বাৰু বেয়া লাগিছে তথাপিতো আজি মানে সোনকালে গা মই ধুই লৈছোঁ কি কাৰণে জানেনে বন্ধুসকল আজি যাম ডিমৌ ডিমৌলৈ এইটো কাৰণতে যাম শ্ৰী শ্ৰী ৰাধাকৃষ্ণ মন্দিৰলৈ যাম মানে ধনুৰ কাৰণে ৰছী এডাল আনিবলৈ ধুনুৱে মানে এইকেইদিন বহুত বেছি সপোন দেখিছে আৰু আগতে মানে ধুনুক ৰছী দিয়া হৈছিলে সেই ৰছীডাল আনি হোষ্টেলত মানে চিঙি পেলালে সেইকাৰণে আজি আকৌ এডাল নতুন ৰছী আনিবৰ কাৰণে যাম তাকে আমাৰ এওঁ মানে ৰাতিপুৱা শুই উঠি ওলাই গৈছে ওলাই গৈছে মানে শাহু মায়ে বোলে মোলৈ বহুত কিবা কিবি দি পঠাইছে শাহু মায়ে কি কি দি পঠিয়াইছে আপোনালোকক দেখুৱাম আৰু ইমান যে মৰম আৰু কি ক'ম আৰু সঁচাকৈ আপোনালোকে দেখিলে আচৰিত মানিব ভিডিঅ'টি সম্পূৰ্ণভাৱে চাই থাকক এইয়া মেচিনত এনেকৈ ডুবাই দিছোঁ আৰু এতিয়া বাৰু নোধো আজি বতৰ কিন্তু ডাৱৰীয়া এই আজি মানে এইটো অকণমান ইয়াত ঢালি দিম আৰু চত আকৌ আহিলে ধুই পোখালি ৰ'দত মেলিম আৰু আকৌ থকা কল থোকা ভাগি থাকিলে নহয় আকৌ আজিলৈ মানে এওঁ কাটি থৈ ইয়াতে পেলাই থৈ গৈছে দেখিছেনে আৰু এই ঠোকা মানে এইখিনিতে ৰাখি থওঁ আৰু পকিলে খাব লাগিব নহয়নে এইয়া ইয়াতে ৰাখি থওঁ মোৰ ব্ৰইলাৰ কুকুৰাটো চাওক এইটো দেখিছেনে সম্পূৰ্ণ মানে লোকেল কুকুৰা নিচিনা হৈ গৈছে আৰু বগা কাপোৰ এনেকৈ ধুই মেলি অলপ মেলি দিছোঁ কাৰণ মানে কেলে মেলিলেও জানে নাই এই কাপোৰখিনি মানে ৰং ধৰি গৈছিলে ৰং ধৰাৰ কাৰণে মই গৰম পানীত মানে সিজাই ধুনীয়াকৈ মেলি থৈছোঁ এইয়া চাওক ইমান ধুনীয়া হৈছে এতিয়া নহয়নে চ'দা খাৰ অলপ দিলোঁ আৰু কাপোৰত দিয়া চ'দা আৰু চিনি পায় নহয় আৰু এনেকৈ গৰম পানীত সিজালোঁ বহুত ধুনীয়া মানে বগা হৈ গ'ল এই কালাৰ ধৰি গৈছিলে মানে সেইকাৰণে আপোনালোকক অকণমান দেখুৱালোঁ আপোনালোকেও তেনেকৈ কাপোৰ কানি ধুবচোন বগা কাপোৰ সিফালে মেখেলা দেখুৱাওচোন চাওকচোন ইমান ধুনীয়া হৈ গ'ল মই কিন্তু নিজৰ হাতেৰে এইবিলাক ফেব্ৰিক কৰিছিলোঁ এইবিলাক সেয়া আজি কিন্তু বতৰ বহুত ধুনীয়া ঠাণ্ডা বতৰ এইকেইদিন মানে গৰমে দহিলে সকলোৱে মানে উখ আহ কৰি থাকোতে কিন্তু আজি বহুত ধুনীয়া কৰিছে বতৰ দেই আৰু আজি সকলোৱে শান্তি পাব আৰু অসৌ আমাৰ কিন্তু আহিছে দেই তাৰমানে ইমানেই চাইছে নহয়

বেড কভাৰ দুখন দি পঠিয়াইছে এইখন হৈছে গোলকীয়া আৰু গোলাপ ফুল লগা চাওকচোন মৰম লাগিছে এনেই কিবা এটা মেলি চাওঁ আহক মেলিনো কি চাব বিচনাত পাৰি চালেহে ভালকৈ দেখা পোৱা যাব বোলকচোন বিচনাত পাৰিয়ে চাওঁ সঁচাকৈ মৰমত পোৱা উপহাৰ সৰুৱে হওক বা ডাঙৰেই হওক বহুত ভাল লাগে কিন্তু বোৱাৰীৰ প্ৰতি থকা মৰম চেনেহ আদৰ এয়াই উদাহৰণ নহয়নে বন্ধুসকল চাওকচোন ইমান দূৰৰ পৰা মোৰ কাৰণে বেডশ্বীট কিনি আকৌ কুইয়ৰ কৰি মোৰ কাৰণে পঠাইছে চাওকচোন ইমান মৰম লাগিছে নহয়নে দেখিবলৈ বেডশ্বীট মানে মই কৈছিলোঁ আমাৰ ঘৰত বোলো বেডশ্বীতে নাইকিয়া হ'ল পায় কুকুৰে বোলো খায় আৰু কুকুৰে উঠি এটাই কৰিলে তেনেকৈ বুলি মই কথাষাৰহে কৈছিলোঁ ভাবুমাই মানে ফ্লিপকাৰ্টত অৰ্ডাৰ কৰি আনি মোলৈ পঠিয়াইছে এয়া চাওঁ বহুতখিনি মানে সস্তাতে পাইছে এইবিলাক বেডশ্বীট সেইকাৰণে আপোনালোকক দেখুৱাইছোঁ সিমান মই লগা চাওকচোন গেলা ধৰক বিয়ে কৰি লওঁ সঁচাকৈ কিছুমান মৰমে যে অন্তৰখনত বা মনৰ মাজত বহুত ষ্ট্ৰং কৰি তোলে আপোনালোকে হয়তো বহুতো লোকে বুজি পাইছে সুখ দুখৰ মাজতো তেওঁলোকে মোৰ কাষত নাই যদিও অন্তৰত সদায় তেওঁলোকে মোৰ বাবে নিজৰ হৈয়ে থাকিব যিমান হাঁহি ফূৰ্তিৰে থাকিলেও এবাৰ হ'লেও দিনটোত তেওঁলোকলৈ মনত পৰে যেতিয়া সময় পাওঁ তেতিয়া ফোন কৰোঁ সুখ দুখৰ কথা শ্বেয়াৰ কৰোঁ আৰু মানে এনেকুৱা ধৰণৰ হ'ল তেওঁক মানে মই আনিবলৈ কোৱা নাছিলোঁ বা ল'বলৈও কোৱা নাছিলো মাত্ৰাক কথা খাইহে কৈছিলো কিন্তু তেওঁ মানে মোক ইমানখিনি মানে মৰমত এইকেইখন উপহাৰ দি পঠালে সদায় গধূলি গধূলি মোকলৈ ফোন কৰে আৰু সকলো ভাল বেয়া খবৰ লৈ থাকে সেই তেনেকে আৰু কথাই কথাই ওলালে বোলো কুকুৰ এটা আনিলো মোৰ বেট কভাৰবিলাক বোলো খালি চিলি শেষ কৰিলে সেই তেনেকে কথাষাৰহে কৈছিলো কিন্তু তেওঁ ইমান মৰম মূৰ্তি এই চাওক বেট কভাৰ মানে ইমান ধুনীয়াকৈ মানে কিনি দি পঠাইছে আৰু সেই আপোনালোকক দেখুৱালো সেইফালে জাপি থৈছো উঠাই পিনে দেখালো সেই সিমানে আৰু

এইবোৰ কোমল হ'ব দেই গাঁৱবোৰ দিছে নেকি চফ কিলো চফ্টিলো কিনে লৈ ভাল হ'ব আৰু শুব নাই খালি ধুনুৱে মনত বহুত আনন্দ পাইছে আৰু কি কি আছে মোনাটোত চাওঁ আহক কিনো দি পঠাইছে বহুত বস্তু দি পঠাইছে দেই চোৱা কি কি দিছে চাওঁ এইখিনি আছে নেমু কাটি নেমু এইখিনি হৈছে গাই ঘিউ এইয়া আচলী গাইঘেউ খালে কিন্তু বহুত টেষ্টি লাগে আকৌ দেই বন্ধুক এইখিনি হৈছে আমৰ আচাৰ বাহ বৰ ধুনীয়া দেই খুলি নেপাওঁ বহুত ধুনীয়া গুঠাইছে দেই দেখা লাগিছে এইখিনি এইখিনি তিতেলী বাঁহ বহুত ধুনীয়াকৈ শুকুৱাই দিছিলো বৰ ধুনীয়া লাগিছে এইয়া তিতেলী কি আম চাগে অ অ এইকেইটা বিদাই বিদাই শেষ হ'ল বুলি কৈছে ন কপাই অ' ইমান ডাঙৰ ডাঙৰ আম চাওকচোন বন্ধুসকল ৰাস্তাত দিলে বিটাই শেষ হ'ল এইখিনি কি দিছে অলপ এইবিলাক কিন্তু আম দি বনাইছে বন্ধুসকল বহুত ধুনীয়াকৈ বনাই মই ভাল পাওঁ কাৰণে দি খাই চাই পানীটেঙা আমাৰ ধুনীয়া আম দেউতাকে নাখায় হয়নে মই নাখাওঁ নেকি অকাই নাখায় পাওঁ কিমান ডাঙৰ ডাঙৰ বনাই মৰমত দিয়া উপহাৰ বুলিয়েই লৈছোঁ বন্ধুসকল যেতিয়া নহয় আপোনালোকক মই মোৰ শাহুমাক দেখাব পৰা নাই কিন্তু ভগৱানে ভালে কুশলে ৰাখিলে নিশ্চয় এদিন দেখুৱাম আপোনালোকক বহুত বেছি বস্তু দি পঠাইছে বুলিয়ে ক'ব লাগিব ইমান দূৰৰ পৰা এইখিনি হৈছে মুৰি আৰু কিছু বস্তু দি পঠাইছে বাৰু সকলোখিনি আপোনালোকক দেখুওৱা নাই কিন্তু সঁচাকৈ এই বেক কভাৰ যে মোলৈ ইমান দূৰৰ পৰা যে দি পঠাইছে শাহুমালৈও বহুত বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিলোঁ মোৰ ভিডিঅ'টোতো এনেও চাব আৰু তাকে আপোনালোককো অলপ দেখুৱালোঁ সঁচাকৈ এনেকুৱা মৰম চেনেহবিলাক থাকিলে ভাল লাগে নহয়নে আৰু দিয়ক আজি ভিডিঅ'টি ইয়াতে সামৰিব লাগিব ইমানকে দেখুৱাই সামৰিছোঁ কিন্তু ডিমলৈ যোৱা এইবিলাক আৰু আপোনাক ঘৰত নেদেখুৱাওঁ ভিডিঅ' দীঘলীয়া হ'ব অহাকালিলৈ আকৌ লগ পাম ধন্যবাদ